বন্ধুসকল, সাইমান ধারাবাহিকখনৰ আজিৰ খনটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱাখনত আমি দেখিবলৈ পাওঁ যে পুলিচ বিষয়াজনে অনিৰুদ্ধক আৰ্হিত দেউতাকক গতাই দিবলৈ কয়, কিন্তু অনিৰুদ্ধই পুলিচ বিষয়াজনৰ পৰা এৰাতিৰ সময় বিচাৰে আৰু অনিৰুদ্ধই আৰ্হিৰ দেউতাকক সিহঁতৰ ঘৰলৈ লৈ যায়। এতিয়া সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডিত আমি দেখিবলৈ পাম অনিৰুদ্ধই মাকক আৰাধাক সকলোবোৰ কথা কৈ দিবলৈ ক'ব, কিন্তু মাকে অনিৰুদ্ধক তেওঁ যে তেনেকুৱা কৰিব নোৱাৰে ইয়াৰ বিষয়ে ক'ব, আৰু যাৰ বাবে অনিৰুদ্ধই নিজেই গৈ আৰাধাক সকলোবোৰ কথা সঁচাকৈ কৈ দিব। এতিয়া বাৰু কথাবোৰ গম পোৱাৰ পাছত আৰাধাই কি কৰিব জানিবলৈ পাব আপোনালোকে সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি। এইফালে সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডিত আপোনালোকে আৰ্হিৰ মাকক দেখিবলৈ পাব। এতিয়া বাৰু আৰ্হিৰ মাক বাৰু কেনে প্ৰকৃতিৰ মানুহ, আৰু এইফালে আমি দেখিবলৈ পাম যে দেৱে যে জিতক বিচাৰি পাইছে এই কথাটো অনিৰুদ্ধক ক'ব। এতিয়া বাৰু অনিৰুদ্ধই জিতক বিচাৰি যাবনে বাৰু, সঁচাকৈ সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কইনকছত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব, আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।